বিসংগতি আৰু খেলিমেলিৰ অভিযোগ সত্ত্বেও আপোনাৰ ঘৰত সংযোজন কৰা হ'ব স্মাৰ্ট মিটাৰ। হিমন্ত চৰকাৰৰ কেবিনেটে ঘৰে ঘৰে স্মাৰ্ট মিটাৰ লগোৱাৰ ক্ষেত্ৰত আজি অনুমোদন দিছে। আপোনাৰ ঘৰত স্মাৰ্ট মিটাৰ লাগিবই। আপোনাৰ ঘৰত সেই স্মাৰ্ট মিটাৰ লগাবলৈ আজি কেবিনেটে অনুমোদন জনাইছে। APDCLয়ে ঘৰে ঘৰে সংযোজন কৰিব 58 লাখ স্মাৰ্ট মিটাৰ। অসমৰ বহু ঠাইত পাইলট প্ৰজেক্ট হিচাপে স্মাৰ্ট মিটাৰ লগোৱাৰ কাম চলি আছে। বিসংগতি আৰু খেলিমেলি অভিযোগ আছে, তৎসত্ত্বেও স্মাৰ্ট মিটাৰ সংযোজনত নতুন সিদ্ধান্ত লোৱা হৈছে। স্মাৰ্ট মিটাৰ লগতে আপোনাৰ ঘৰত লাগি থাকিব সেই পুৰণি মিটাৰটো, মেনুৱেল মিটাৰটোও লাগি থাকিব। 30 দিনলৈকে পুৰণি আৰু স্মাৰ্ট মিটাৰ দুয়োটাই সংযুক্ত হৈ থাকিব আপোনাৰ ঘৰত। স্মাৰ্ট মিটাৰে যদি ভুল ৰিডিং দিয়ে তেতিয়া ধৰা পৰি যাব মেনুৱেল মিটাৰৰ ৰিডিঙৰ পৰা। 30 দিনলৈকে যদি কোনো অভিযোগ নাহে তেন্তে পুৰণি মিটাৰটো খুলি দিয়া হ'ব আৰু তাৰপিছত স্মাৰ্ট মিটাৰতে আপোনাৰ বিল আহি থাকিব। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এই কেবিনেটৰ সিদ্ধান্ত সম্পৰ্কে অৱগত কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। APDCLয়ে আমাৰ অসমত 58 লাখ স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে প্ৰয়াস কৰিছে আৰু আজিৰ কেবিনেটে তাক অনুমোদন দিছে। আৰু ইতিমধ্যে অসমৰ বহু জেগাত পাইলট প্ৰজেক্ট হিচাপে স্মাৰ্ট মিটাৰ লগোৱাৰ কাম চলি আছিলে, কিন্তু কেবিনেটে এই স্মাৰ্ট মিটাৰ লগোৱাৰ ক্ষেত্ৰত এটা সৰু নতুন সিদ্ধান্ত সংযোগ কৰিছে যে আমাৰ 30 দিনলৈ পুৰণা মেনুৱেল মিটাৰ আৰু স্মাৰ্ট মিটাৰ দুয়োটাই থাকিব, যাতে মানুহৰ কিবা অসুবিধা নহয়। কেতিয়াবা হঠাৎ স্মাৰ্ট মিটাৰে বেছিকৈ পইচা বিল আহে বুলি কোৱা যায়, তেনেকুৱা কিছুমান কমপ্লেইন থাকে। তেনেকুৱা যাতে কমপ্লেইন নাহে এঘৰ মানুহত একমাহলৈ 2টা মিটাৰ থাকিব, পুৰণা আমাৰ মিটাৰটো থাকিব আৰু স্মাৰ্ট মিটাৰটো থাকিব। যদি একমাহলৈকে একো কমপ্লেইন নাহে পুৰণা মিটাৰটো উঠাই দিয়া যাব আৰু স্মাৰ্ট মিটাৰটো পাৰ্মানেণ্ট কৰা হ'ব আৰু সংখ্যাটো হ'ব টোটেল 58 লাখ স্মাৰ্ট মিটাৰ।